মহানগরীর হোটেল রেডিসনত সংঘটিত সন্দীপ হত্যাকাণ্ড লৈছে নতুন পাক। অভিযুক্ত যুবতীক ব্ল্যাকমেইল করে ধর্ষণ করার বাবে হত্যা করেছিল সন্দীপ সুরেশ কাম্বলেক। আরক্ষীর জেরাত বিস্ফোরক স্বীকারোক্তি অভিযুক্ত বিকাশর। 2022-23 বর্ষর ঋণের পরিমাণ 25,902,16,00,000 টাকা। বিধানসভার অধিবেশনত ঋণ সন্দর্ভত বিধায়ক অখিলে করা প্রশ্নের উত্তর বিত্তমন্ত্রী অজন্ত নেওগড়। বিত্তমন্ত্রীক ভুয়া তথ্য দিয়ার অভিযোগে ঋণ সন্দর্ভত মুকলি বিতর্ক আহ্বান অখিল গগৈ। আকৌ কুকুরের বিস্কুট কংগ্রেস নেতাক দি বিতর্কত কংগ্রেস নেতা রাহুল গান্ধী। কুকুরে নোখোৱা বিস্কুট দিলে কংগ্রেস নেতাক। টুইটারত ভাইরেল হওয়া ভিডিওক লৈ তোলপাড় রাজনীতি। রাহুল গান্ধীর সমালোচনাত মুখর বিজেপি। সমাগত লোকসভা নির্বাচনলৈ সাজু নির্বাচন আয়োগ। নির্বাচনী আয়োগে জারি করিলে প্রথমটো নির্দেশনা। নির্বাচনী প্রচারত কোনো দলে ব্যবহার করিব নোৱাৰিব শিশুক। শিশুক ব্যবহার করিলে শিশু শ্রম আইনের অধীনত লওয়া হব ব্যবস্থা। উত্তরাখণ্ড বিধানসভাত ইউনিফর্ম সিভিল কোড চমুকৈ UCC বিধেয়ক দাখিল। মুখ্যমন্ত্রী পুষ্কর সিং ধামিয়ে দাখিল করিলে বিধেয়ক। গৃহীত হলে UCC রূপায়ণ করা দেশের প্রথমখন রাজ্য হব উত্তরাখণ্ড। বিশেষ চারিদিনিয়া অধিবেশনের আয়োজন সরকারের। নমস্কার, আপনি চাই আছে গাঁও শহর জেলার খবর। মানে জয়ন্ত মাধব গোস্বামী। আজিরে পৰা অরুণাচল নাগালেণ্ডক সামৰি যোৰহাটৰ কাকজানত আৰম্ভ হ'ব ইছলাম ধৰ্মাৱলম্বী লোকৰ ইষ্টেমা। প্ৰায় 10,00,000 লোকৰ সমাগম হ'বলগীয়া এই ইষ্টেমাক লৈ কাকজানত উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। ভাল কামৰ আদেশ আৰু বেয়া কৰ্মৰ নিষেধ বাণীৰে বিশ্ব শান্তিৰ কামনাৰে 40 বছৰৰ পাছত আয়োজন কৰা হৈছে এই ইষ্টেমা। ইষ্টেমাৰ বিশাল আয়োজন, বৰ্ণাঢ্য আয়োজন। 10,00,000 লোকৰ সমাগম হ'ব এই ইষ্টেমাত। আজিৰে পৰা অরুণাচল নাগালেণ্ডক সামৰি যোৰহাটৰ কাকজানত আৰম্ভ হ'ব ইছলাম ধৰ্মাৱলম্বী লোকৰ ইষ্টেমা। প্ৰায় 10,00,000 লোকৰ সমাগম হ'বলগীয়া এই ইষ্টেমাক লৈ কাকজানত এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। ভাল কামৰ আদেশ আৰু বেয়া কামৰ নিষেধ বাণীৰে বিশ্ব শান্তিৰ কামনাৰে 40 বছৰৰ পাছত আয়োজন কৰা হৈছে ইষ্টেমা। টিয়কৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ। দিগন্ত, বিশ্ব শান্তির কামনার 40 বছৰৰ পিছত ইষ্টেমার বিশাল আয়োজন আজিরে পৰা আৰম্ভ হব এই বিশেষ কার্যসূচী, সবিশেষ আপনার পৰা জানিব বিচাৰিম। নিশ্চয়কৈ জয়ন্ত, চাওক যোৰহাটৰ যি আচলতে কাকজানৰ দগাঁও যি পথাৰ, সেই পথাৰ লোকে লোকারণ্য হৈ পৰিছে। ইতিমধ্যে উজনি অসমৰ 7খনকৈ জিলাৰ লোকসকল আহিছে, ইছলাম ধৰ্মাৱলম্বী লোকসকল আহিছে, অৰুণাচলৰ পৰা আহিছে, নাগালেণ্ডৰ পৰা আহিছে, আৰু বিভিন্নজন আহি ইয়াতে যি আচলতে তেওঁলোকৰ যি ধৰ্মীয় ইষ্টেমা, যি ইষ্টেমাৰ জৰিয়তে তেওঁলোকে বিশ্ব শান্তি কামনা কৰে, বেয়া কামক নিষেধ আৰু ভাল কামৰ আদেশ দিয়া হয়, য'ত সেই ইষ্টেমাত সকলোৱে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে যদিও বতৰ প্ৰতিকূল জয়ন্ত, তথাপিতো কিন্তু বিভিন্ন স্থানৰ পৰা হাজাৰ হাজাৰ লোক ইতিমধ্যে ইয়াতে সমাগম ঘটিছে। যি ইয়াত বিশাল মণ্ডপ দেখিছে, এই মণ্ডপতে সকলোৱে আহি যিহেতু উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, পশ্চিমবংগ এই 3খনকৈ ৰাজ্যৰ পৰা লোক আহিছে আৰু বহুকেইগৰাকী ধৰ্মগুৰু আহিছে। তেখেতসকলে আহি আজি ইয়াতেই আচলতে সকলোকে, কোনো উচ্চ নিচৰ ভেদাভেদ নাই, সকলোৱে ইয়াত একেলগে ইয়াতে সেই যি ধৰ্মৰ মন্ত্ৰ, সেই মন্ত্ৰ আহৰণ কৰিব। ইতিমধ্যে মই কৈছোঁ যে ইয়াতে ডিব্ৰুগড়, যোৰহাট, শিৱসাগৰ, গোলাঘাট, নগাঁও, তিনিচুকীয়া, এইসমূহ লখিমপুৰ, এইসমূহ জিলাৰ পৰা অগণন লোক আজি আৰম্ভণিৰ দিনাই আহিবলৈ আৰম্ভ কৰিছে। ইতিমধ্যে আমি যদি কওঁ যে দুটা, আজি প্ৰথমটো দিন আৰু প্ৰথমটো দিনে ইতিমধ্যে লোকে লোকাৰণ্য হৈ পৰিছে। আৰু ইয়াতে আমি যেতিয়া আহিছিলোঁ তেতিয়া আমি এটা কথা আমাক অৱগত কৰিছিলে, শেষৰ দিনটো যিদিনা সামৰণি ঘটিব, অন্ত পৰিব, সেইদিনা ইয়াতে 8ৰ পৰা 10,00,000 লোকৰ সমাগম ঘটিব বুলি আমাক জানিবলৈ দিছে। আৰু যিসমূহ তেওঁলোকৰ এটা এই ইষ্টেমাৰ এটা পৰম্পৰা আছে, ইয়াতেই তেওঁলোকৰ যি আচলতে বৃহৎ মণ্ডপ বনায় বা যিসমূহ কাৰ্য থাকে, তেওঁলোকৰ খাদ্যৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ ব্যৱস্থা, ইয়াত কোনো স্থায়ী কমিটি নাথাকে, সকলোৱে নিজে আহি ইয়াতে শ্ৰমদান কৰে আৰু সেই শ্ৰমদানৰ বিনিময়ত তেওঁলোকে এই অনুষ্ঠানটো সুন্দৰভাৱে ৰূপায়ণ কৰে। আৰু ইয়াতেই দেখিছে যে সকলোৱে আহি
কেবল মাত্র এটাই সকলের লক্ষ্য যে ধর্মর যে আসলে শক্তি সেই শক্তি সমৃদ্ধিশালী করব লাগে। আর নাগাল্যান্ড অরুণাচল সুবুরিয়া রাজ্যের পর বহু সংখ্যক লোক আহিছে দিগন্ত আপুনি আমাক জানাইছে 10 লক্ষাধিক লোকের সমাগম হব এই ইস্তেমাত বিভিন্নজনের পর আপুনি যদি কিছু প্রতিক্রিয়া লয় কি অনুভব করেছে তেওঁলোকে আহি 40 বছরের পিছত এয়া অনুষ্ঠান বিশ্ব শান্তির বাবে ইস্তেমা হয় মই আসলে রাইজর প্রতিক্রিয়া লোবলে চেষ্টা করিম বিভিন্নজন বিভিন্ন প্রান্তর পর আহিছে মই তেওঁলোকৰ পৰা প্রতিক্রিয়া লম কোরপর আহা হয়েছে আপনি ইয়ারে হয় আপনি স্থানীয় হয় আর যেহেতু তিনিদিন অনুষ্ঠিত হব ইতিমধ্যে বিভিন্ন প্রান্তর পর লোক আহিছে সকলে কেনেকুয়া ধরনের ব্যবস্থা সকল হয়েছে হ্যাঁ সব হয়েছে সব হয়েছে আপনার খোয়া বোয়া পানির লোকে সব ব্যবস্থা হয়েছে যদিও বতর প্রতিকূল কোনো প্রভাব পড়া নাই পড়া নাই পরিছে যদিও অকমান হয়তো থাকিবই মই অকণমান ভিতরলৈ যাবলৈ চেষ্টা করিম যেহেতু বিভিন্ন বিভিন্ন তেওঁলোকৰ আৰু শিবিৰৰ যদি দৃশ্য দেখুৱাওঁ শিবিৰ বিভিন্ন সকলোৱে সুকীয়া সুকীয়াকৈ শিবিৰ ইয়াতে ব্যৱস্থা কৰিছে আৰু এনেধৰণেই সকলো কালি নিশাৰ ভাগৰ পৰা ইয়ালৈ যিহেতু লোক আহিছে পৰিৱেশ হ'ব জনসমুদ্ৰত পৰিণত হ'ব কাকজান আৰু এনেদৰে উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কাকজানত ইষ্টেমাক কেন্দ্ৰ কৰি ধন্যবাদ দিগন্ত গহপুরের কঠালনি বাড়িত গঁড়র মুক্ত বিচরণ গঁড়র আক্রমণত পুয়াই আহত হল গরু এড়াল দিবলে যা এজন লোক আহত লোকজনের নাম পদুম বরা স্থানীয় লোকে লোকজনক সংকটজনক অবস্থা উদ্ধার করে হাসপাতালত ভর্তি করায় প্রথমে গহপুর শহীদ কনকলতা বড়া অসামরিক চিকিৎসালয় ভর্তি করাছিল যদি উন্নত চিকিৎসার বাবে গুয়াহাটিলে প্রেরণ করা হয়েছে আহত লোকজনক অঞ্চলটি গঁড়র মুক্ত বিচরণত শঙ্কিত হয়ে পড়েছে অঞ্চলবাসী ভাগত ইয়াত আহি উপস্থিত হলি মানুষের চিরবাসরত আহি পেলাই এইখিনিতে মৰাণবাৰী গাঁৱৰ পুহিয়া বৰা পুখুৰীত আহি পেলাই গঁড়টো সোমালেহি বর্তমান গঁড়টো ইয়াতে আছে আমার আরক্ষী প্রশাসন আর বন বিভাগের মানুষ ইয়াত আহি উপস্থিত হয়েছেই আর রাতেপা ভাগতে এজন মানুষ গরু আল দিবলে পথারলে গৈছিলে যাওঁতে তেখেতক মানে গঁড়তে খুন্দিয়ালে খুন্দিয়ার পাছত তেখেত অলপ আঘাতপ্রাপ্ত হয়েছে তেখেতক 108-এর জড়িয়ে গহপুর চিকিৎসা হসপিটাললৈ পঠিওৱা হয়েছে আর বর্তমান মানে ইয়াত আরক্ষী প্রশাসন আর বন বিভাগের মানুষ উপস্থিত হয়েছে আর স্থানীয় গাঁওরক্ষী বাহিনীও আছে গাঁও প্রধানও আছে গোটেখিনি আহি আমার মানুষখিনিক স্থানীয় মানুষ ইয়াত একত্রিত হয়েছে তেখেতসকলকো কন্ট্রোল করার উপরও গঁড়টো খেদার ব্যবস্থা প্রশাসন আর বন বিভাগে চেষ্টা করে আছে গহপুরের পর আগবাম আমার সাংবাদিক পলাশ ফুকনের বিশেষ প্রতিবেদন নিশ্চয়কৈ এটা গড়ে এতিয়া আতঙ্কৰ সৃষ্টি কৰিছে গহপুৰৰ মৰাণবাৰী অঞ্চলত আৰু পুৱাৰে পৰা এঘৰ লোকৰ পুখুৰীত আবদ্ধ হৈ আছে গড়টো সতি থৈ দেখাব এই মুহূৰ্তত কিছু জুম কৰি মই দেখাবলৈ অনুৰোধ কৰিছোঁ আৰু পুখুৰীটোত গড়টো পুৱাৰে পৰা আবদ্ধ হৈ আছে আৰু বহু লোক আহিছে গড়টো প্ৰত্যক্ষ কৰিবলৈ সকলো লোক শংকিত হৈ আছে বন বিভাগৰ লোক আহিছে বন বিভাগৰ লোকে সম্পূৰ্ণ ৰাইজক নিৰাপত্তা দি আছে আৰু বহু সময় ধৰি গড়টো কিন্তু এই পুখুৰীটোতে আবদ্ধ হৈ থকা পৰিলক্ষিত হৈছে আৰু পুৱাৰে পৰা এই পৰিৱেশ আৰু গড়টো এনেদৰে পুখুৰীত আবদ্ধ হৈ আছে আৰু কাজিৰঙা হস্ত সংযোজনৰ দিশৰ পৰা আচলতে খাদ্যৰ সন্ধানত এনেদৰে বিভিন্ন সময়ত যি বনৰীয়া জীৱ জন্তুসমূহ এনেদৰে মুক্ত বিচৰণ হয় এই অঞ্চলত আৰু আমি ইতিমধ্যে News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এক্সক্লুচিভলি দেখাই আছোঁ এই দৃশ্য আৰু কেমেৰা সহযোগী কিছু মই পিছুৱাই আহিবলৈ অনুৰোধ কৰিছোঁ আৰু এনেদৰে যথেষ্ট লোক ইয়াত সমবেত হোৱা পৰিলক্ষিত হৈছে আৰু পুখুৰীটোত ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈ আছে আৰু কিমান সময় এনেদৰে থাকিব হয়তো তাৰ কোনো নিশ্চয়তা নাই যথেষ্ট ৰাইজ শংকিত হৈ আছে যিকোনো মুহূৰ্তত হয়তো গড়টোৱে পুখুৰীৰ পৰা উঠি আহিব পাৰে আৰু যিহেতু এতিয়া গাঁও অঞ্চলত গড়টোৰ অৱস্থান হৈ আছে এটা পুখুৰীত হয়তো আজিৰ দিনটো এই পুখুৰীটোতে আবদ্ধ থাকিব পাৰে কিয়নো গড়ে যেতিয়া পানী পায় সেই পানীৰ পৰা উঠি যাবলৈ খুব সমস্যা হয় সেইবাবে গড়টো অৱস্থান কৰি থাকে হয়তো সন্ধিয়াৰ ভাগলৈ ইয়াৰ পৰা হয়তো খেদোৱাৰ ব্যৱস্থা কৰিব পাৰে আমি দেখাই আছোঁ এই মুহূৰ্তত আৰু আমি যথেষ্ট সংখ্যক লোকো আছে আমি তেওঁলোকৰ লগতো আমি এই কথা পাতিবলৈ চেষ্টা কৰিম পুনৰ দেখাই আছোঁ যে এয়া হৈছে দৃশ্য এটা গড়
আৰু গহপুৰ মৰাণবাৰী অঞ্চলত এঘৰ লোকৰ পুখুৰীত এনেদৰে আছে। এই মুহূৰ্তত আমি দেখাইছোঁ দৃশ্য আৰু আমি যথেষ্ট লোক আছে, তেওঁলোকৰ লগতো কথা পাতিম। আপোনালোকৰ ওচৰলৈ আহিছোঁ। গঁড়টো মানে এতিয়া উঠাৰ সম্ভাৱনা খুব কম, কাৰণ ৰাতিপুৱা 6:30 পৰা গঁড়টো ইয়াতে আছেতো। হয়, 6:30 পৰা গঁড়টো থাকা, এবাৰ শুৱে এবাৰ উঠে, এবাৰ শুৱে এবাৰ উঠে, উঠে শুৱে, আকৌ পাৰলৈ উঠি যায়, আকৌ তললৈ নামি আহে। কণ্টিনিউ কিন্তু সংকিত হৈ আছে, ৰাইজ সংকিত হৈ আছে, কাৰণ গঁড়টো যিকোনো ক্ষেত্ৰত যদি কেনেবাকৈ উঠি আহে তেতিয়াহ'লে ই আক্ৰমণ কৰিব পৰা চান্স আছে মানে। আৰু 2-3 বাৰ চোঁচা লয় আকৌ তললৈ সোমাই যায়, চোঁচা লয় পুনৰ পুখুৰীটোলৈ সোমাই যায়। এনেদৰে আছে আৰু এনেদৰে যথেষ্ট লোক ইয়াতে আহিছে গড়টো প্ৰত্যক্ষ কৰিবলৈ। আৰু আমি দেখাই আছোঁ এই মুহূৰ্তত এয়া দৃশ্য, বন বিভাগৰ লোকসকল আহি উপস্থিত হৈছেহি, তেওঁলোকে ৰাইজক নিৰাপত্তা দি আছে আৰু সন্দেহ প্ৰকাশ কৰিছে যে গড়টো হয়তো আজি দিনটো ইয়াতেই থাকিব বুলি বন বিভাগৰ লোকসকলে প্ৰকাশ কৰিছে। হয়তো সন্ধিয়াৰ ভাগলৈ খেদি পঠিওৱাৰ এক ব্যৱস্থা কৰিব। আৰু এনেদৰে এই মুহূৰ্তটো কিন্তু গহপুৰৰ মৰাণবাৰী অঞ্চলত এই গড়টোৱে আতংকৰ সৃষ্টি কৰি থকা পৰিলক্ষিত হৈছে। ইফালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা বাঘৰ হৰিণা চিকাৰৰ দৃশ্য। এটা ঢেকীয়া পুতীয়া বাঘে হৰিণাক খেদি যোৱা দৃশ্য বন্দী হ'ল কেমেৰাত। এই দৃশ্য বন্দী কৰাৰ সৌভাগ্য হ'ল টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ। এই দৃশ্য আছিল কাজিৰঙা বনাঞ্চলৰ অন্তৰ্গত কাঠপৰা টাৱাৰৰ সমীপৰ। এই ৰোমাঞ্চকৰ দৃশ্য দেখি আপ্লুত হ'ল পৰ্যটকৰ দল। এটা প্ৰকাণ্ড ঢেকীয়া পুতীয়া বাঘে খেদি গৈছে এটা হৰিণা। হৰিণা খেদাৰ এই দৃশ্যই আপ্লুত কৰিলে পৰ্যটকক। টুৰিষ্ট গাইডৰ কেমেৰাত বন্দী হ'ল এই দৃশ্য, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্য। এতিয়া সঘনাই বাঘ দেখাৰ সৌভাগ্য হৈছে পৰ্যটকৰ, তাতে আকৌ হৰিণা চিকাৰৰ এই মনোৰম দৃশ্য দেখি আপ্লুত হৈ পৰিল পৰ্যটকসকল। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। গাঁও চহৰ জিলাৰ খবৰত লৈছোঁ এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আহা এক্সামৰ সংসদত প্ৰধানমন্ত্ৰীৰ ভাষণক লৈ কটু সমালোচনা কংগ্ৰেছী সাংসদ গৌৰৱ গগৈ। প্ৰধানমন্ত্ৰীৰ ভাষণত অহংকাৰ আৰু তিক্ততা আছে বুলি বাক্যবান গৌৰৱৰ। ৰাজ্যসভাত পূৰ্বৰ UPA চৰকাৰে কৰা কামৰ খতিয়ান মল্লিকাৰ্জুন খৰ্গেই দাঙি ধৰাৰ সময়তেই যেন প্ৰধানমন্ত্ৰীয়ে উত্তৰ দিছিল বুলি সমালোচনা গৌৰৱ গগৈ। কিন্তু মল্লিকাৰ্জুন খৰ্গেই সদনত নিজৰ পদৰ মৰ্যাদা বজাই ৰাখিছিল বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ। দেখিয়ে প্ৰধানমন্ত্ৰী কি চাৰে বাতো মে এছা লগা কি কংগ্ৰেছ দল কে যে সভাপতি আদৰণীয় খৰ্গে জী নে ৰাজ্যসভা মে UPA কে যে বিভিন্ন কামো কি যে বিৱৰণ দি उसी के उत्तर में आज पूरी प्रधानमंत्री जी ने अपनी भाषण वहीं पे उत्तर देते हुए अपना समय खत्म किया। फर्क बस इतना ही था कि खरगे जी ने अपने पद की गरिमा और सदन की गरिमा बचाई रखी और प्रधानमंत्री जी ने अपने वक्तव्य में जो कटुता और जो अहंकार व्यक्त किया इससे मुझे राहुल गांधी जी की सदन में कही हुई एक बात याद आती है कि रावण को उसके अहंकार ने ही हराया और यही बात आज सदन में दिखाई दी क्योंकि अहंकार से अंधी हुई ये महाराज की सरकार ने भारत में बढ़ती हुई महंगाई को नहीं देखा, मणिपुर में सुलगती हुई आग को नहीं देखा, अग्निवीर के बेरोजगार युवाओं की आवाज़ को नहीं सुना और आर्थिक असमानता जो बढ़ती हुई जा रही है उसको नज़रअंदाज किया। तो ये अहंकार के साथ उन्होंने कांग्रेस पे बड़े आरोप भी लगाए, यही हम उनसे यही अपेक्षा करते थे और उन्होंने ये पत्थर जो कांग्रेस पर फेंके इन्हीं पत्थरों के साथ कांग्रेस पार्टी भारत के जनता के साथ मोदी के लंका के पास ले जाने के लिए एक सेतु बनाएंगी और ये अहंकार को आने वाले 2024 के निर्वाचन में भारत की जनता जनार्दन इस अहंकार को भंग करेगी। एक प्रधानमंत्री समालोचना करे कांग्रेस नेता शशि थारूरे कले
প্রধানমন্ত্রীর বাকপটুতাক সন্মান জনাও, কিন্তু প্রধানমন্ত্রীক নতুন শক্তির প্রয়োজন। প্রধানমন্ত্রীয়ে একটা ভাষণকে বারে বারে দি আহিছে। देखिए प्रधानमंत्री जी ही एक ही भाषण को बार बार दे रहे हैं, मुझे समझा नहीं जो क्या वो थक गए हैं या क्या हो गया, क्योंकि हम तो मोदी जी की ऑरेटरी जो उनको भाषण देने का जो टैलेंट है हम बहुत बहुत सम्मान देते हैं, लेकिन आज मेरे ख्याल में वो बिल्कुल बिलो फॉर्म रहा। ये जैसे कि हम लोग सब कह रहे थे कि हमारे ज़्यादा शायद अपेक्षा नहीं होना चाहिए, क्योंकि एक ही भाषण दे चुके हैं, नामदार कामदार कितने बार बोलेंगे, नेहरू जी का देहांत होके 60 साल हो गया फिर भी उसी गीत गाते रहेंगे, ये क्या हो गया मोदी जी को? मेरे ख्याल में वो ज़रा सा और कुछ फ्रेश ऊर्जा की ज़रूरत है, क्योंकि आज के भाषण बहुत विफल रहा। ये भी पहले सुन चुके हैं आप, इसमें कोई भी नए लाइन सुने? मतलब जो भी उन्होंने कहा ये तो कई बार बोल चुके हैं, और ये जो परिवारवाद के बारे में सब लोग सुन चुके हैं, थक भी गए हैं सुन के, कुछ नए तो दिखाई देश के लिए, आपकी आखिरी भाषण है लोकसभा में, इस पूरे पार्लियामेंट में कुछ नए दिखाना चाहिए था देश को मेरे ख्याल में। हाँ, तो वही एक ही नई चीज़ थी कि वो 370-400 मेरे ख्याल में, अगर वो ज्योतिष नहीं है, मेरे ख्याल में वो पुरोहित नहीं है और वो जाके प्राण प्रतिष्ठा किया, ज्योतिष नहीं है प्रेडिक्शन भी देने लगे, मेरे ख्याल में ये तो नहीं होने वाला है, लेकिन अंत में तो जनता ही तय करेंगे। अब मेरे ख्याल में जनता उनको इस किस्म के रिजल्ट नहीं देने वाले हैं, और मेरे ख्याल में मोदी जी के भाषण में ही हमें अच्छा लगा कि उनकी मूड जरा सा डाउन हो गए हैं। বিধানসভাত মার্সেলর টনা আজোড়াত আঙুলিত আঘাত পালে বাগবর সমষ্টির নিলম্বিত বিধায়ক শেরমান আলী আহমেদে। প্রধানমন্ত্রী 11,600 কোটি টাকার অসমক উপহার দিয়া বলে মিছা মাতিছে অসম সরকারে। এই মিছার বিরুদ্ধে মই মতার বাবে শারীরিকভাবে অপদস্থ করিলে মার্সেলে। এইখানে কথা কওতে নির্লজ্জভাবে শুয়ে আছে কংগ্রেস, সরকারে গণতন্ত্র হত্যা করেছে বলে মন্তব্য নিলম্বিত বিধায়কগুলির। সতীর্থ সাংবাদিক হীরক জ্যোতি মালাকরের প্রতিবেদন আগবঢ়া। ইতিমধ্যে যেহেতু ইতিমধ্যে বিধানসভা সংসদ সদনের পর যেহেতু শেরমান আলী বহিষ্কার করা হয়েছে, আর আমার সঙ্গে যেহেতু শেরমান আলী আছে তখন আমি জানব বিচারিম আসলে কি হয়েছিল। চক রাজ্যপালের ভাষণের উপর ধন্যবাদ সূচক প্রস্তাব দিব যাওতে মাননীয় সদস্য রূপ শর্মা ডাঙরিয়ায় একটা গুকাট অসত্য কথা এসেম্বলিত প্রচার কলে। তেখেতে কলে যে প্রাইম মিনিষ্টার মোদী সাহাবে আমাক 11,600 কোটি টাকার প্রজেক্ট দিলে। প্রাইম মিনিষ্টার মোদী সাহাবে আহি 11,600 কোটি টাকার প্রজেক্ট উদ্বোধন করলে, আর 11,000 তেও ইমপ্রেশন দিব খুঁজে 11,600 কোটি টাকা প্রাইম মিনিষ্টারে দিলে। এই কথাটো গুকাট মিছা কথা, এই কথাখিনি আঙুলিয়াই দিব যাওতে অতি দুর্ভাগ্যজনকভাবে অধ্যক্ষ মহোদয়ে মোক অকল সাসপেন্ড করাই নহয়, মোক মার্শাল লগাই অতি নির্মমভাবে অত্যাচার করে মোক এসেম্বলির পরা উলিয়ালে। আপনাদের চাওক, মার্শালে আগে পাশে মই প্রায় 12 বছর আছো, মার্শালে আমাক উলিয়াই দিতে যথেষ্ট নম্রভাবে যথেষ্ট পলাইটলি আমাক উলিয়াই দিয়াটোয়ে তেওঁলোকের কর্তব্য। কিন্তু এইবার চাওক, সরকারের লগে লগে অধ্যক্ষ মহোদয়ের লগে লগে মার্শালও কেনেকুয়া নির্দয় হয়েছে, মোক টানি হেঁচুকি উলিয়াই দিতে মোর হাতত আঘাত করলে আঙুলিত, আর আঙুলি ফাটি তেজ উলাইছে। ইয়াতক আর দুর্ভাগ্যজনক কথা হব নয়, এই গণতন্ত্রের মন্দির, ইয়াত যদি কোনোবাই মিছা কথা কই হারি যাব খোঁজে বা অধ্যক্ষ মহোদয়েও তাত সমর্থন জানায়, এই বোধহয় গণতন্ত্রের মৃত্যুর বাহিরে বেলেগ আশা বেলেগ ভাষারে আর প্রকাশ করব নি। রূপ শর্মা ডাঙরিয়ায় আরও একটা গুকাট মিছা কথা কলে যে অসমত এতিয়া বানপানী নোহোৱা হৈছে। অসমত কোত বানপানী নোহোৱা হৈছে আপনালোকে জানে, রাইজে জানে, আজি মোৰ সমষ্টিৰে বহুৰীৰ পৰা বাগবৰলৈ আজি শাসক পক্ষই স্পষ্টীকৰণ দিয়ক যে নহয় এই 11,500 কোটি টকা মোদী চাহাবে আহোঁতে নতুনকৈ অসমক দিলে। কংগ্ৰেছৰ পৰা অসমৰ ৰাইজে বিশেষ একো আশা কৰি লাভ নাই, বিজেপি মুক্ত অসম গঢ়িবলৈ হলে অসমৰ ৰাইজে সিদ্ধান্ত লব লাগিব এটা থাৰ্ড ফ্ৰণ্ট গঠন কৰিবলৈ, যি থাৰ্ড ফ্ৰণ্টে অসমৰ ৰাইজৰ কথা চিন্তা কৰে। এই বিশ্বাসঘাতক কংগ্ৰেছৰ পৰা অসমৰ ৰাইজে একো আশা কৰিব নোৱাৰে।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীপ।